নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে বিচিত্ৰ বাৰ্তালৈ স্বাগতম জনাইছোঁ। 2020 বৰ্ষৰ পলিটেকনিক টেষ্ট এক্সামৰ বাবে কিছু আমি প্ৰশ্ন আপোনালোকলৈ সংগ্ৰহ কৰি আনিছোঁ আৰু সেয়া আমি আজি আপোনালোকৰ মাজত দিব বিচাৰিছোঁ। আৰম্ভ কৰোঁ আহক। প্ৰথম প্ৰশ্নটো হ'ল, কোন ধাতুৰ গলনাংক আটাইতকৈ বেছি? ইয়াত 4টা অপশ্যন দিয়া আছে, পিতল, ব্ৰঞ্জ, টাংষ্টেন, সোডিয়াম। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল টাংষ্টেন। 2 নম্বৰটো, সাধাৰণ উষ্ণতাত তৰল অৱস্থাত থকা ধাতুবিধৰ নাম কি? ইয়াত 4টা অপশ্যন আছে, সোডিয়াম, কেৰাচিন, পাৰা, এলুমিনিয়াম। ইয়াৰ শুদ্ধ অপশ্যনটো হ'ল পাৰা। আটাইতকৈ পাতল ধাতুবিধৰ নাম কি? অপশ্যনকেইটা হ'ল লো, পিতল, লিথিয়াম, সোডিয়াম। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল লিথিয়াম। আটাইতকৈ গধুৰ মৌল কি? প্ৰথমটো হৈছে ইউৰেনিয়াম, দ্বিতীয়টো পটেছিয়াম, তাৰপিছত আইৰণ, তাৰপিছতো জিংক। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল ইউৰেনিয়াম। তলৰ কোনটো এটা অৱদৱৰ উদাহৰণ? ইয়াৰ অপশ্যনকেইটা হ'ল কুঁৱলী, জেলি, গাখীৰ, ধোঁৱা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল গাখীৰ। কাপোৰ ধোৱা চ'ডাৰ ৰাসায়নিক নাম কি? ইয়াৰ অপশ্যনকেইটা হ'ল ছ'ডিয়াম বাইকাৰ্বনেট, ছ'ডিয়াম কাৰ্বনেট, কেলছিয়াম কাৰ্বনেট, আৰু এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল ছ'ডিয়াম কাৰ্বনেট। কৰ্কট ৰোগৰ চিকিৎসাৰ বাবে ব্যৱহাৰ কৰা নিষ্ক্ৰিয় গেছটো কি? ইয়াৰ অপশ্যনকেইটা হ'ল জেনন, ৰেডন, ক্ৰিষ্টিন, ফ্লৰিন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল ৰেডন। ৰাসায়নিক যৌগবোৰৰ ৰজা বুলি কাক আখ্যা দিয়া হয়? ইয়াৰ অপশ্যনকেইটা ছালফিউৰিক এচিড, হাইড্ৰক্লৰিক এচিড, চাইট্ৰিক এচিড, এচেটিক এচিড। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল ছালফিউৰিক এচিড। ফটোগ্ৰাফিক প্লেটত কি থাকে? অপশ্যনকেইটা হ'ল ছিলভাৰ হেলাইট, পটেছিয়াম ক্লৰেট, পটেছিয়াম পাৰমাংগানেট, ক্ৰোমিক ছালফেট। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল ছিলভাৰ হেলাইট। তলৰ কোনটো ছ'ডিয়ামৰ শুদ্ধ ইলেক্ট্ৰনীয় বিন্যাস? অপশ্যনকেইটা 2, 8, 8, 2, 1, 2, 1, 8, 2, 8, 1। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল D, 2, 8, 1। ক্লৰিন আয়নত যোজ্যতা ইলেক্ট্ৰনৰ সংখ্যা? অপশ্যনকেইটা দিয়াই আছে 16, 8, 17, 18। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল B, 8। মৌলতাৰ সমস্থানিকবোৰৰ, ইয়াৰ অপশ্যনকেইটা দিয়া আছে, কোনটো ধৰ্ম শুদ্ধ হ'ব? একে ভৌতিক ধৰ্ম, ভিন্ন ৰাসায়নিক ধৰ্ম, ভিন্ন সংখ্যক নিউট্ৰন, ভিন্ন পাৰমাণৱিক সংখ্যা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল ভিন্ন সংখ্যক নিউট্ৰন। ছ'ডিয়াম আয়নত সম্পূৰ্ণৰূপে পূৰ হৈ থকা কে আৰু এল চেলত থকা মৌলৰ সংখ্যা কিমান হ'ব? ইয়াত তেও হৈ আছে, আচলতে ট হ'ব লাগিছে ছ'ডিয়াম আয়নত। ইয়াৰ শুদ্ধ উত্তৰটো বা অপশ্যনটো হ'ল C, 10। এটা উদ্বায়ী তৰলৰ নাম? অপশ্যনকেইটা ব্ৰমিন, পাৰা, স্পিড, এলকোহল। শুদ্ধ উত্তৰটো হ'ল স্পিড। ব্লিচিং পাউডাৰৰ ৰাসায়নিক সংকেত হ'ল CSOCl, CaCl2, CaOCl2, CaClO2। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল চি, CaOCl2। বন্ধুসকল,